নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে এছামিছ অনলাইন হেল্প ইউটিউব চেনেল বন্ধুসকল আপোনালোকে সকলোৱে জানে যে বহু প্ৰত্যাহাত এন আৰ চিৰ যিটো ফাইনেল লিষ্ট সেইটো আজি ৰিলিজ কৰি দিলে এন আৰ চি কৰ্তৃপক্ষইটো সেইটোক লৈ বহুত কমেণ্ট আহি আছে মোৰ ভিডিঅ'বোৰত ত' বহুতে কৈ আছে যে কেনেকৈ চেক কৰিম এন আৰ চিৰ ফাইনেল লিষ্টখন ত' বহুতে হয়তো চেক কৰিব পৰা নাই বা বহুতে ৱেবছাইটত যায় বিচাৰি পোৱা নাই বন্ধুসকল আপোনালোকে ইয়াতে দেখিবলৈ পাইছে ইয়াতে এ আৰ এন নম্বৰ বহাব বা ইয়াতে কেপচ এটা বহালে কিন্তু আপোনাৰ এ এয়াৰনৰ যিটো নেকি মেম্বাৰ আছে মেম্বাৰ বাকী থকা মেম্বাৰসকলৰ নাম ইয়াতে চাব পাৰিব বন্ধুসকল এইটোৰ কাৰণে আপোনালোকে কি কৰিব প্ৰথমতে আপোনালোকে ক্ৰম বাজাৰটো অন কৰি ল'ব ক্ৰম বজাৰত আপোনালোকে লিখিব এইটো ডাইৰেক্ট লিংক হয় আপোনালোকে ইয়াতে লিখিব আপোনালোকে ক্ৰমবাজৰ টাইপ কৰিব ডাব্লিউ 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 ডট দ্য ফাইনেল এন আৰ চি ডট কম বুলি চাৰ্চ কৰি লিখি চাৰ্চ কৰি দিব চাৰ্চ কৰাৰ পিছত আপোনাৰ সন্মুখত কিন্তু ডাইৰেক্ট এনেকুৱাকৈ এণ্টাৰপ্ৰেছটো খুলি যাব তাৰপিছত আপোনালোকে কি কৰিব এটা আপোনাৰ এয়াৰএন নম্বৰটো বহুৱাব তাৰপিছত ইয়াতে এইটো যিটো কেপচাইট আছে ইয়াতে আপোনাৰ এইখিনি বহুৱাই আপুনি ইয়াতে কি কৰিব ছাৰ্চ বুলি ইয়াতে দেখিবলৈ পাইছে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত কিন্তু আপোনাৰ এয়াৰএনৰ যিকেইটা যিকেইজন নাম নেকি বাদ পৰি আছিল সেইকেইজন নাম কিন্তু ইয়াতে দেখুৱাব যদি একচেপ্ট হৈছে মানে এন আৰ চিত অন্তৰ্ভুক্ত হৈছে তেতিয়াহ'লে কিন্তু একচেপ্ট বুলি দেখুৱাব আৰু যদি ৰেজেক্ট হৈছে তেতিয়াহ'লে ইয়াতে ৰেজেক্ট বুলি দেখুৱাব বন্ধুসকল যদি ৰেজেক্ট হৈছে তেনেহ'লে চিন্তাৰ কাৰণে কিয়নো এশ বিছ দিন সময় দিয়া হৈছে বিদেশ ন্যায়াধীকৰণৰ আদালতত পুনৰবাৰ আপুনি ভাৰতীয় হিচাপে প্ৰমাণ দিব পাৰিব যদি আপুনি প্ৰকৃত ভাৰতীয় হয় তেনেহ'লে কোনো চিন্তাৰ কাৰণ নাই বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰক আৰু আপোনাৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰক